सी आज हम की पढ़ी वेक्टर प्रोडक्ट एंड क्रॉस प्रोडक्ट ठीक है सो वेक्टर प्रोडक्ट मीन्स आमार सिंबल हबो ए क्रॉस बी ओके आरो यार वैल्यू टू की है आमार मैग्नीट्यूड ऑफ ए इनटू मैग्नीट्यूड ऑफ बी इनटू डॉट प्रोडक्ट पासल आमी साइन कॉस थीटा याते पे आमी साइन थीटा ओके सो दिस पार्ट इज कॉल्ड मैग्नीट्यूड बट जीतु वेक्टर प्रोडक्ट और क्रॉस प्रोडक्ट पर हमारा की থাকিবো डायरेक्शन থাকিবো तो हमर एन कैप दी रिप्रेजेंट करे ओके और या की को हमर नॉर्मल वेक्टर और यूनिट वेक्टर बोले को पर बिकॉज़ हमर कैप जेहेतु আছে और वी नो दैट व्हाट यूनिट वेक्टर मींस हमर की को ओनली डायरेक्शन रिप्रेजेंट करे ठीक है और मैग्नीट्यूड के मान থাকে हमर 1 থাকে ঠিক আছে ম্যাগনিটিউড কি থাকে আমার 1 থাকে সো ই কি আমার অনলি ডাইরেকশন প্রোভাইড করব এন ক্যাপে ওকে এতে আমি কম যে ভেক্টর এ ক্রস বি ইজ इक्वल टू ম্যাগনিটিউড ইনটু সাম ডাইরেকশন ওকে আর ডাইরেকশন কি আমার যেতে হইছে ইউনিট ভেক্টর সো এন ক্যাপ অর ডাইরেকশন কি হবো এ ক্রস বি ডাইরেকশন সেম হবো আমি পাইছিলো ভেক্টর অর একটা ম্যাগনিটিউড তো ডাইরেকশন থাকে আর ইউনিট ভেক্টর কি করে আমার প্যারেন্ট ভেক্টর অর ডাইরেকশনের লগত সেম ডাইরেকশন থাকে सो जो कौ ए क्रॉस बी मैग्नीट्यूड ए टू और डायरेक्शन ऊल लगे सो आम कम एन कैप जो डायरेक्शन हम ए क्रॉस बी डायरेक्शन चार की लगे वी विल कन्सिडार ए प्लेन ठीक है प्लेन कन्सिडार करो लेट मी डू वन थिंग ओके सो दिस इज अ प्लेन ठीक है प्लेन एक्स वाई प्लेन धरल जारी एक्स एक्सिस वाई एक्सिस कम्पेयर करा तुम लोग टेबुलर सार्फेस टू ठीक है टेबुलर सार्फेस टू दो पेन रखा पेन रखी फैक्टर हिसाब से कन्सिडार करसिस ट्राई करा सो इफ आई कन्सिडार टू वेक्टर्स फॉर एग्जांपल सो दिस इज धरा वेक्टर आमार ए है और जो थे वेक्टर बी ओके दिस इज वेक्टर बी वेक्टर ए वेक्टर बी एंड एंगल बिटवीन देम इज व्हाट थीटा ओके नाउ इट कंसीडर कर टेबल आता है ठीक है टेबल इट अ पेन ठीक है एतिया डायरेक्शन की होबो ए क्रॉस बी सो मैग्नीट्यूड टू लवाटो बहुत इजी आमी की करिम जदि मैग्नीट्यूड लवाबो को आमी कम जे मॉड ऑफ ए इनटू मॉड ऑफ बी इनटू साइन ऑफ थीटा करिले आमार मैग्नीट्यूड लाई हिबो बट डायरेक्शन दैट इज एन कैप टू आमार अलफ डिफिकल्ट होबो ठीक है एटुर कारणे आमी की करिम राइट हैंड थम रूल यूज करिम ठीक है बुढ़ा आंगुल नियम बुली कय आमार फ्लेमिंग्स और आसिल आमार क्लास 10 तो पवा तो मोला हेट यूज करिम सो आमी की कम ए आरु बी आसे जे आमी जदि आमी डायग्रामेटिकली साबो खोजो आमी जेत्या कम जे ए क्रॉस बी ठीक है मैं आमी ट्राई करें एक बीर फले टानी लब खुजो मैं ठीक है एक बी फले इनके डायरेक्शन टानी लब खुजो सो आमार ए टू इयाते आसे ना आमी ट्राई करें जे बी ए टू इनके गुसाई करें आमी बीर फले लई आहिम ठीक है सो दैट इज रिप्रेजेंट ए क्रॉस बी आमी की करें एक बीर फले टानी लब खुजिम सो तेतिया आमार डायरेक्शन टू की हबो जेहेतु आमी ए क्रॉस बी करें आमी इयाते बुढ़ा आंगुली नीति जंतु कय आसे निसत और इन राइट हैंड थंब रूल यूज कर मोबाइल भिडियो यूज लगे सो जो यूज करूँ आम ए क्रॉस बी मैं कार्ल करम कार्ल टू हम आम ए टू बी फेले ठीक है सबा बुढ़ा आंगुली तो हम परपेन्डिकुलर टू द सार्फेस और परपेन्डिकुलर टू द टेबुलर सार्फेस सबा सपोज मानि ला पेन ए मानि ला बी पेन और ए पेन टू बी फेले टानी आनबा ठीक है इनके टानी आनबा सबा जो इनके टानते आम कार्ल टू हम एर पर बी और डायरेक्शन हम बुढ़ा आंगुली थे ऊपर फले सो आम डायरेक्शन कौन टू हम इफ आई वांट टू से वन सेकेंड हाँ या आम आज तो वेक्टर बी आसिल है ना ए क्रॉस बी तो थीटा जो मैं अको ए क्रॉस बी तो मोर डायरेक्शन हम ए टू बेसि भल्के देखा बुझे सो सार्फेस टेबुलर सार्फेस परपेन्डिकुलर हम ओके बट अपार डायरेक्शन थको मैं टेबुलर ऊपर फले जा और मैं देखो परपेन्डिकुलर हम हाँ
মানে প্লেনর পারপেন্ডিকুলার ঠিক আছে আমার টেবুলার সারফেসের পারপেন্ডিকুলার হবে সো দিস রিপ্রেজেন্টস হোয়াট এন ক্যাপ হোয়েন এ ক্রস বি করি আমি ঠিক আছে ডাইরেকশন হবে আমার আপার উপর ফলে ঠিক আছে আর এটুক আমরা কেনেকে রিপ্রেজেন্ট করি এনেকে ডট দি রিপ্রেজেন্ট করে ব্রেকেট যেহেতু উপর ফলে আমি কি করি এটা আমার সুকা টাইপ একটা বস্তু কম পেনর নিপর নিচনা এই এরো ডাইরেকশনটো যদি মই কও বি করোছে কি করিবা আমার কার্লে করিবা বাট বি ফরা এলো টানিবা না এনে টানিবা সো কার্লটো কি হবে আমার বুড়া আঙুলিটো কোন ফলে যাব তল ফলে যাব তেতিয়া আমার বি করোছে এ করিবা পারিম সো আমার ডাইরেকশন এবার কোন ফলে হব এই ফলে হব এটু হবে আমার ডাইরেকশন মানে টেবুলৰ পৰা ভিতৰ ফলে টেবুল মানে ভাবিলো যে টেবুল ফাটি কিনে ভিতৰ ফলে মাটিৰ ফলে সোমাব খুজিব ঠিক আছে তেনেকুৱা ফিল কৰিবা আৰু মই দেখাম ভিডিঅ এইটো কি হ'ব মই যেতিয়া বি ক্ৰছ এ কৰিম ঠিক আছে সো বি ক্ৰছ এ যেতিয়া কৰিম তেতিয়া মোৰ ডাইৰেকশ্যন কোন ফালে হয় লোৱাৰ মানে তল ফালে যাব সো লোৱাৰ কেনেকৈ দেখায় এনেকৈ দেখায় ওপৰৰ পৰা এনেকৈ দেখাব ঠিক আছে সো দিছ ইজ আমাৰ ডাইৰেকশ্যন এতিয়া হ'ল যদি আমাৰ টেবুলটো কি থাকে আমাৰ এনেকুৱা থাকে চাৰ্ফেচটো টেবুলৰ চাৰ্ফেচ পাৰপেণ্ডিকুলাৰ ঠিক আছে এক্স ৱাই প্লেনত বাট যদি মোৰ থাকে টেবুলটো ধৰা এতিয়া লেপটপৰ স্ক্ৰীণ বা মোবাইলৰ স্ক্ৰীণটো থাকে ফৰ এক্সাম্পল ধৰা এইটো মোৰ এতিয়া কি কৈছো চাপ'জ আমি কনচিডাৰ কৰোঁ ব্লেক বোৰ্ড বা হোৱাইট বোৰ্ড কনচিডাৰ কৰিব পাৰোঁ আগত আমি কি কৰিছিলোঁ যে আমি কপিত লিখো কপি আমাৰ ক'ত থাকে এক্স ৱাই প্লেনত থাকে না এইবাৰ যদি আমি কওঁ যে নহয় ব্লেক বোৰ্ডত আছে ঠিক আছে সো ব্লেক বোৰ্ডটো আমাৰ কেনেকুৱা থাকে ৱালত লগোৱা থাকে না সো এবাৰ কৰোঁ আমাৰ ৱালত কনচিডাৰ কৰিম ভেক্টৰ দুটা আগত ক'ত কৰিছিলোঁ আমি কনচিডাৰ আমি ফ্লোৰত কৰিছিলোঁ ভাবি ল'বা ফ্লোৰত কনচিডাৰ কৰিছিলোঁ এইটো মই লিখিও দিওঁ ভাবিবা যে ফ্লোৰত কনচিডাৰ কৰিছোঁ যদি ফ্লোৰত কনচিডাৰ কৰা হয় তেতিয়া এ ক্ৰছ বি কৰিলে কি হ'ব আমাৰ মানে আমাৰ চিলিঙৰ ফালে যাব খুজিব আৰু যদি আমাৰ বি ক্ৰছ এ কৰোঁ তেতিয়া আমাৰ মাটি ফাটি কিনে মাটিৰ তলত যাব খুজিব এইটো ডাইৰেকশ্যনটো বুজি পাই আছে আই হোপ এতিয়া যদি আমাৰ কওঁ নহয় এইবাৰ মই ৱালত লওঁ অ'কে ৱালত লওঁ সো ৱালত ললো আমি এইটো হা এইটো আমাৰ ৱাল মানে ভাবা যে আমি হোৱাইট বোৰ্ড বা ব্লেক বোৰ্ডত কৈছোঁ দুটা ভেক্টৰ ফৰ এক্সাম্পল দিছ ইজ ভেক্টৰ এ এণ্ড ধৰা আমি মানি লওঁ যে দিছ ইজ ভেক্টৰ বি আৰু এংগেল বিটুইন দেম হোৱাট থিটা এইটো ভেক্টৰ এ এইটো ভেক্টৰ এতিয়া বোথ দ্য ভেক্টৰ আৰ কি ৱালত আছে এতিয়া যদি মই কওঁ যে এ ক্ৰছ বি কেনেকুৱা দেখা পাম এ ক্ৰছ বি এৰ পৰা বি থাকিম না সো মোৰ বুঢ়া আঙুলিটো কেনেকৈ ল'ম চোৱা মোৰ মুখৰ ফালে থাকিব একদম মুখৰ ফালে থাকিব মোৰ বুঢ়া আঙুলিটো আৰু এ ক্ৰছ বি ঠিক আছে এ বি ফালে ক্ৰছ কৰিম সো কাৰ্লটো মোৰ কি হ'ব এৰ পৰা বিলৈ শ্বিফ্ট কৰিম সো তেতিয়া মোৰ কেনেকুৱা ডাইৰেকশ্যনটো পাম এন কেবৰ ডাইৰেকশ্যন মানে ইয়াৰ পৰা আহি কিনে একদম লাইক আমাৰ মুখৰ ফালে আহিব ট্ৰাই কৰিব না দিছ ইজ হোৱাট এন কেপ যেতিয়া কম মই এ ক্ৰছ বি ঠিক আছে এইটোক মই কেনেকৈ ৰিপ্ৰেজেণ্ট কৰিম এনেকৈ ৰিপ্ৰেজেণ্ট কৰিম ঠিক আছে যেতিয়া আমাৰ বাহিৰ ফালে আহিব ট্ৰাই কৰিব বাট যদি মই কওঁ বি ক্ৰছ এ আছিল এ ক্ৰছ বি বাট যদি মই কওঁ বি ক্ৰছ এ ডাইৰেকশ্যনটো এনেকুৱা বি ফলা এ আনিছোঁ তেতিয়া আমাৰ কম যে ডাইৰেকশ্যনটো আমাৰ চেমেই থাকিব পাৰপেণ্ডিকুলাৰ টু দ্যাট ৱাল বাট এইবাৰ ডাইৰেকশ্যন কোনফালে হ'ব চোৱা ব্লেক বোৰ্ডৰ পৰা বা হোৱাইট বোৰ্ডৰ পৰা ভিতৰ ফালে দেট ইজ ৱাল ফুটা হৈ কিনে সোমাই যাব খুজিব দেট ইজ ৱাট বাট পাৰপেণ্ডিকুলাৰ দেট ইজ ৱাট এন কেপ ৱেন আমি বি ক্ৰছ এ কৰিম ঠিক আছে চ' বি ক্ৰছ এ কৰিলে আমাৰ ডাইৰেকশ্যন কোনফালে হ'ব আমাৰ এনেকুৱা হ'ব ক্ৰছ চ' এইখিনি ডাইৰেকশ্যনটো বুজিলোঁ এণ্ড দেটছ এনাফ ফৰ ডাইৰেকশ্যন বুজাৰ কাৰণে এইখিনি এতিয়া মই তোমালোকক হেৰি কি কৰিম ডাইৰেকশ্যনটো মই ভিডিঅ' বনাই দেখাই আছোঁ নেক্সট দিনা আমি চাম যে যদি আমাৰ কম্পনেণ্টছত থাকে ঠিক আছে তেতিয়া আমাৰ মেগনিটিউডটো কেনেকৈ ওলায় নৰ্মেলি যদি আমাৰ থিটা আৰু কিবা ভেলু দিয়া থাকে তেতিয়া ওলোৱা ইজি ডাইৰেক্ট কি কৰিম আমি মড অফ এ ইনটু মড অফ বি ইনটু কছ থিটা কৰিম ভেলু চাইন থিটা কৰিম ভেলুটো আহিব মেগনিটিউডত বা যদি কম্পনেণ্টছত থাকে সেইটোৰ কাৰণে আমাৰ ইউজ হ'ব ডিটাৰমিনেণ্টছ ঠিক আছে এইটো আমি ক্লাছ টুৱেলভত পাম ডিটাৰমিনেণ্টছ বাট আমি পাই যাম আৰু ইজিলি পাই যাম ঠিক আছে শিকাই দিলে পাই যাবা তোমাৰ ডিটাৰমিনেণ্টছত আই জে আৰু কেপত থাকিব কম্পনেণ্টছ এটা ভেক্টৰৰ কম্পনেণ্টছ লিখিবা ছেকেণ্ড ভেক্টৰ কম্পনেণ্ট লিখিবা তাৰপিছত এটা মই বস্তু শিকাই দিম এনেকৈ এনেকৈ কৰিম চ' আমাৰ মেগনিটিউডটো ওলাই আহিব আৰু ডাইৰেকশ্যনটোতো গম পালোঁ ডাইৰেকশ্যনটো আমি অলৱেজ কি কৰিম ৰাইট হেণ্ড
PSL thumb ভারি রাইট হ্যান্ড থাম সরি ইয়াস রাইট হ্যান্ড থাম রুল ওকে এটু ইউজ করি আমি একদম তোমাকে দেখাই আছে ভিডিওটো কেনেকে মানে কেনেকে আমি সাবো করি ওকে আচ্ছা ডাইরেকশন দিছ আমি ঠিক আছে সাপোজ দিস ইজ আ প্লেন ঠিক আছে আর এটু ভাবিবা যে আমার ফ্লোর আছে মজিয়া জন্তু কো আমার ঠিক আছে এটু আমার ফ্লোর ফ্লোর সাপোজ আমার ভেক্টর আছে এনেকে এ এটা ভেক্টর আছে আমার বি ঠিক আছে পেন টু মোর ভেক্টর বি তুমি দেখাবো খুজু এনেকুৱা টাইপ থাকিব ঠিক আছে দুটা ভেক্টর এ আর বি এনেকে এতিয়া যদি মই কওঁ যে এ ক্রস বি ওকে যদি মই কওঁ যে এ ক্রস বি ঠিক আছে এ ক্রস বি ক'লে কি হ'ব চোৱা এ ক্রস বি মানে এইটো এ ভেক্টর ন এ ভেক্টরটোক মই কি কৰিম বি ভেক্টর আছে না এনেকে লৈ খুজ যাব খুজিম সো ইয়াৰ কাৰণে মই কি কৰিম আমাৰ রাইট হ্যান্ড থাম রুল ইট ইস এনেকে লম থাম আর এটু মোর কার্ল টু ঠিক আছে যেটা আমার কম এ ক্রস বি মানে কি করিম মই এক এনেকে শিফট করিম ঠিক আছে এ টু এক মই কত লৈ যাম বির ফালে লৈ যাম হয় না এক বির ফালে লৈ যাম সো এনেকে করে এ ক্রস বি সো থাম কোন ফালে আছে উপর ফালে সো দ্যাটস দ্য ডাইরেকশন অফ এ ক্রস বি যেটা আমার কম বি ক্রস হে তেতে কি হবো বি এই ফালে আহিব ন বি ক্রস হে সো উল্টি যাব মোর তেতে আহিব পারিব সো ডাউনওয়ার্ড ডাইরেকশন টু কেনেকে থাকে এটা তোমার যদি এই ওয়াল হিসেবে কনসিডার করা ঠিক আছে এই উল্টাই ললে কি হবো আমার এনেকে থাকবো তাতে আমি কম যে সাপোজ এটা থাকবো আমার ভেক্টর এ হ্যাঁ না আর এটা থাকবো আমার ভেক্টর বি ওয়ালত বা হোয়াইট বোর্ড বা ব্ল্যাক বোর্ড কনসিডার করবো না যেটা কম এ ক্রস বি মানে এই এ ক্রস বি এ বি ফালে শিফট করব যেটির সময় কি হবো রাইট হ্যান্ড থাম ইউজ করিম এটি আমার এইটু মোর থাম ঠিক আছে এ ক্রস বি মিনস হোয়াট এ বির ফালে শিফট করিম না সো এ উঠাই কিনে বির ফালে শিফট করিম সো ডাইরেকশন কোন ফালে থাম মোর মুখর ফালে হয়ে আছে ঠিক আছে এটু মুখর ফালে সো দ্যাটস দ্য ডাইরেকশন অফ এ ক্রস বি যেটা আমার বি ক্রস আছে তেতিয়া কি করব লাগবে মোর বি এ ফে ঠেলিব লাগিব ঠিক আছে ডাইরেকশন কোন ফালে তোমালোকৰ ফালে সো দ্যাটস দ্য ডাইরেকশন অফ বি ক্রস আছে পারপেন্ডিকুলার টু ইয়োরসেলফ